নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো অল মেডিটেটিভ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত মই HHLINCTUS সিৰাপৰ বিষয়ে আলোচনা কৰিম। এই সিৰাপটো কি কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান আৰু ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি বেনিফিটছ হ'ব আৰু আপোনাৰ কিবা সাইড ইফেক্ট হ'ব নেকি আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল এই সিৰাপটো মেনুফেকচাৰ কৰিছে HH ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে। এই পেকটো চেম্পলৰ পেক হয়, আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। ইয়াৰ মূল্য 80 টকা আপোনালোকে পাই যাব। ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল ইয়াত আছে ডেক্সট্ৰমেট্ৰফেন হাইড্ৰক্লৰাইড 10 mg, ক্লৰফিনামাইন মেলেট আছে 4 mg। বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ, যদি আপুনি আমাৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল এই HHLINCTUS সিৰাপৰ বেনিফিটসমূহ আলোচনা কৰিম। এই সিৰাপটো সাধাৰণতে কাহৰ সমস্যাৰ কাৰণে ব্যৱহাৰ কৰা হয়। কফ হোৱাৰ ফলত ডিঙিৰ বিষ, হাঁচি, নাক বৈ যোৱা আদি এনেকুৱা কণ্ডিশ্যনত এই সিৰাপটো ব্যৱহাৰ কৰা হয়। যদি কোনো লোকৰ অতিৰিক্ত কাহ হয়, কাহৰ ফলত উশাহ লোৱাত কষ্ট হয়, বুকুৰ বিষ হয়, এনেকুৱা কণ্ডিশ্যনত এই সিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল ইয়াত থকা ক্লৰফিনামাইন মেলেট আৰু ডেক্সট্ৰমেট্ৰফেনে এণ্টি এলাৰ্জিক হিচাপে কাম কৰে। যিসকল লোকৰ শুকান কাহ হয় এনেকুৱা কণ্ডিশ্যনত এই সিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল এই সিৰাপে মগজুৰ কাহৰ কেন্দ্ৰৰ পৰামৰ্শ হ্ৰাস কৰি কাম কৰে। বন্ধুসকল যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল এই HHLINCTUS সিৰাপৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই সিৰাপটো এডাল বা বয়সীয়া লোকে 5 ml পৰা 10 ml কৈ আপোনালোকে দিনত 4 বাৰ বা 3 বাৰ খাব পাৰিব। ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 6 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীৰ কাৰণে 2.5 ml পৰা 5 ml কৈ আপোনালোকে দিনত 2 বাৰ বা 3 বাৰ খুৱাব পাৰিব। আৰু 2 পৰা 6 বছৰ শিশুৰ বাবে 1.25 ml পৰা আপোনালোকে 2 ml কৈ দিনত 2 বাৰ বা 3 বাৰ খুৱাব পাৰিব। বন্ধুসকল এই HHLINCTUS সিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ সাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰৰ বিষ, বমিৰ ভাৱ, বমি হোৱা, ডায়েৰিয়া, মুখ শুকাই যোৱা, দুৰ্বলতা, অনিদ্ৰা আদি এনেকুৱা ধৰণৰ লক্ষণ দেখা দিব পাৰে। বন্ধুসকল এইবোৰ হ'ল নৰ্মেল সাইড ইফেক্ট। ইয়াৰ ওপৰত যদি কোনো ধৰণৰ সাইড ইফেক্ট দেখা দিয়ে তেন্তে আপোনালোকে এই সিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু HHLINCTUS সিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।